য'ত মই মোটামুটি 25,000 লৈকে ইনকাম কৰিছোঁ এদিনত এভাৰেজ 7,000 প্লাছ ধৰিব পাৰি প্ৰত্যেক দিনে 7,000 ইনকাম কৰে নমস্কাৰ জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক স্বাগতম জনালো আমি আছো গুৱাহাটী যেহেতু আমাৰ অফলাইন ক্লাছ চলি আছে আজি দ্বিতীয় দিনা উপস্থিত হৈছেহি আপোনালোকে নিশ্চয় এওঁলোক দুজনক চিনি পাইছে এওঁলোক নৱেম্বৰ বেটছত গুৱাহাটীতে কোৰ্স কৰিছিলে আজি এওঁৰ নাম হ'ল সুনীল বৰদলৈ ছাৰ আৰু এয়া আমাৰ অৰূপ ডেকা তেওঁ আজি আমাৰ মাজলৈ আহিলে মই তেওঁক এনেকৈ নহয় আমাৰ কোনো প্লেনিং নাই আমি জাস্ট এটা মানে স্মৃতি হিচাপত ভিডিঅ'টো ধৰি ৰাখিব বিচাৰিছো অৰূপ দা আপোনাক স্বাগতম জনালো আপোনাৰ খবৰ কেনেকুৱা ভাল ভাল আপুনি যেহেতু আপুনি বৰ্তমান ট্ৰেডিং কৰি আছে হয় কৰি আছে আৰু টেলিগ্ৰাম চেনেলত মই কেতিয়াবা যে আপোনালোকক স্ক্ৰিনশ্বট দি থাকো যে কেতিয়াবা 23,000 কেতিয়াবা 13,000 12,000 10,000 তেনেকে নানা ধৰণৰ তেওঁ প্ৰফিট কৰি আছে যেহেতু আমাৰ জংকি ট্ৰেডাৰ অফলাইন কোৰ্স আপুনি 3 দিন কৰিছিলে 3 দিন কৰিছিল 3 দিন কৰি আপুনি এটো কক যে আপুনি এতিয়া বৰ্তমান এজন ট্ৰেডাৰ হয় নহয় জানো হয় আপুনি আমাক এটো কথা ক'ব পাৰেনে যে জীৱনটো আমি অকমান হলো আমাৰ টিমটোৱে বদলি কৰিব পাৰিলো নে জংকি ট্ৰেডাৰে যথেষ্টখিনি ক'ব লাগিব মোৰ ক্ষেত্ৰত য'ত মই মোটামুটি 25,000 লৈকে ইনকাম কৰিছোঁ এদিনত আৰু মই ইনকামটো কৰিছোঁ একদম ৰুল ৰেগুলেশ্যনত থাকি পাৰফেক্টেড লৈছোঁ তথাপিতো মই আচৰিত যে মই যে ইমানখিনি কৰিব পাৰিছোঁ কিন্তু যিটো আমাৰ ষ্ট্ৰেটেজি ৰুল ৰেগুলেশ্যন যদি মানি কৰোঁ মই বুলি নহয় প্ৰত্যেকে কৰিব পাৰিব এতিয়া আমাৰ যিবিলাক পুৰণা ষ্টুডেণ্ট আছে সকলোৱে প্ৰফিট কৰি আছে সকলোৱে প্ৰফিট কৰিছে এইটো মানে যেহেতু এটো মানে আমি প্ৰুফ সহকাৰে আমি টেলিগ্ৰাম চেনেলত সদায় দি থাকো যে এও ইমানটো প্ৰফিট কৰিছে তেওঁ ইমানটো প্ৰফিট কৰিছে কিন্তু হেতু কৰিলে মোৰ নিজৰ গৌৰৱ অনুভৱ হয় কাৰণ কেলে মই যিখিনি এফৰ্ট দিছো মানুহবিলাকক শিকাবলৈ মই যিখিনি এফৰ্ট দিছো মানুহবিলাকক শিকাবলৈ মোৰ এই এফৰ্টখিনি সাকসেসফুল হোৱা নিচিনা লাগিছে আপুনি এতিয়া কওকচোন মোৰ ফিজটো আপুনি কিমান দিছিলে মোক মই দিছিলোঁ আপোনাক 22,000 টকা আপুনি আৰু এদিনত কিমান কমায় এদিনত মই 25 লৈকে ইনকাম কৰিছোঁ আৰু বৰ্তমান এভাৰেজ এতিয়াতো আপোনাক আকৌ মই গাইড কৰিলো যে কলো যে আপোনাক যে কোৱান্টিটি অকমান কমাই দিয়ক কাৰণ ময়ে ভয় খাই গৈছো মুতকৈ বেছি ইনকাম কৰে সেইকাৰণে মই কৈছো যে কোৱান্টিটি কমাই দিবলৈ কলো আকৌ কোৱান্টিটি কমাই দিলে এতিয়া এভাৰেজ কিমান হয় এভাৰেজ 7,000 প্লাছ ধৰিব পাৰি প্ৰত্যেক দিনে 7,000 ইনকাম কৰে এটো ইমান সহজ কথা নহয় আৰু অনাগত দিনত আপোনালোকে এই কিজন মানুহ দেখিছে এই কিজন মানুহে অনাগত সময়ত কৰিব এই কিজন মানুহে আপুনি কক যে আপুনি এতিয়া আজি কি অনুভৱ কৰিছে যে আমি যেটো যে ফিজ ললো এটো কম আছিল নে বেছি আছিল এটোটো একো ফিজেই নহয় যত 22,000 লৈ 3 দিন শিকিছো এদিনতে মই 25,000 কৈ বেছি ইনকাম কৰিছো হয় আৰু আপুনি শিকিছিলে কেতিয়া মই শিকিছিলো নৱেম্বৰত 19-20 আগষ্ট 3 দিন আছিল হয় 19-20 ভালকৈ শিকিলো আৰু 21 তাৰিখে লাষ্টৰ দিনাটো একলে ট্ৰেডে কৰিলো হয় লাইভ মাৰ্কেটত আমি লাইভ মাৰ্কেটত এওঁলোকো এতিয়া একে জুৱা কালি আমি বেছি শিকালো আজি এডভান্স শিকিছে অহা কাইলে এওঁলোকেও লাইভ ট্ৰেড কৰিব কথাটো এনেকুৱা ধৰণৰ আৰু মানে কি হ'ল আপুনি এতিয়া আমাৰ চেনেল চাই থকা বহুত নতুন ট্ৰেডাৰ আছে হা আপুনি বা আপোনাৰ পিছতো বহুতে শিকি গল এতিয়া দুলিয়াজনৰ এটা বেটছ হৈ গৈছিলে তেওঁলোকক আপুনি কি ক'ব বিচাৰে মই এটোৱে কম যদি আমি ৰুলত থাকো ৰুল ৰেগুলেশ্যন যদি মানি কামখিনি কৰো ইয়াতো লছৰ কোনো চান্স নাই আৰু প্ৰফিট যিখিনি ভাবো তাতকৈ বহুত বেছি পাম হয় এটোৱে ৰুলত থাকিব লাগে প্ৰফিট কৰিব লাগে হয় এটোৱে কম বেলেগ ক'বলৈ একো নাই ভাল লাগিছে খুব ভাল লাগিছে যে এওঁলোক ইমান এজন সাকসেসফুল ট্ৰেডাৰ আৰু ময়ো আপোনালোকক যিমান দিন পাৰো মই সহায় কৰি যাম মাত্ৰ ৰুল মানে সবে ভাবে যে বহুত কিবা কিবি ৰুল হ'ব নেকি বুলি ভাবে কিন্তু আমাৰ ৰুল কি আমি জানো আসলতে আমাৰ ৰুল একোৱে নাই দুই তিনটা কথা মুঠতে আমাৰ ফৰ্মুলাটো মতে মানিব লাগে হিমানে কথা আছে আৰু ধন্যবাদ থাকিল আপুনি আকৌ লগ পাম আৰু ট্ৰেড কৰিব কোৱান্টিটি কমাই কৰক এসএলত ওলাব সদায় আৰু ভালকে ট্ৰেড কৰক আপোনাক শুভেচ্ছা জনালো আৰু ভিডিঅ'টো আমি ইমানখিনিতে সামৰিলো ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক